মাৰ্ঘেইটা মহকুমাৰ অন্তৰ্গত প্ৰায় সাতখনকৈ সমবায় সমিতিৰ যিটো সুলভ মূল্যৰ এই দোকানসমূহ ইতিমধ্যে চাৰিশ চৌসত্তৰখন দোকানৰ আমি এতিয়া বৰ্তমানহে উপস্থিত আছোঁ ডিগবৈৰ এখন এজেঞ্চিত আৰু বৰ্তমান দেখা গৈছে এই যি গ্ৰাহকৰ বাবে উপলব্ধ চাউল এই চাউলসমূহ যিহেতু এই গ্ৰাহকসকলে যিহেতু প্ৰতি মাহতে তেওঁলোকে পাবলৈ যদিও সক্ষম হৈছে কিন্তু এই যি সমবায় সমিতি দিয়া প্ৰদান কৰা এই গ্ৰাহকসকলে আটা এই আটাৰ পৰা তেওঁলোকে যিটো বঞ্চিত হৈ আহিছে আৰু এই যি আটা এই এটা গ্ৰাহকৰ বাবে যিটো উপযুক্ত নহয় বুলি ইতিমধ্যে বহু অভিযোগ উত্থাপিত হৈ আহিছে গ্ৰাহকসকলৰ মুখে আমি বৰ্তমানে উপস্থিত আছোঁ ডিগবৈৰ এখন সমবায় সমিতিৰ সুলভ মূল্যৰ এই দোকানত আৰু ইতিমধ্যে সুলভ মূল্যৰ দোকানত উপস্থিত হৈ আমি দেখা পাইছোঁ ইয়াত গ্ৰাহকসকলৰ ভিৰ লাগিছে তেওঁলোকে বৰ্তমান চাউল ইয়াৰ পৰা সংগ্ৰহ কৰিবৰ বাবে উপস্থিত হৈছে কিন্তু দেখা গৈছে তেওঁলোকৰ দৈনন্দিন প্ৰয়োজনীয় এই যি আটা এই আটাৰ পৰা তেওঁলোকে যিহেতু বঞ্চিত হৈ আহিছে প্ৰায় এই আটাসমূহ ইয়াত যিহেতু উপলব্ধ নহয় আৰু যদিও উপলব্ধ হয় এই আটাসমূহ খোৱাৰ বাবে উপযুক্ত নহয় আৰু ইতিমধ্যে আমি সেই গ্ৰাহকসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম কি ক'ব বাইদেউ আপোনালোকে প্ৰতিমাহে চাউল পাইছেনে চাউল পাওঁ আপোনালোকে আটা পাইছেনে নাই পাও পানী বহুত কম প্ৰতি মাহত নাপাওঁ আটাটো ভাল নহয় একদম ৰঙা জাবৰ জাবৰ নেথাক চাপৰ ঢেৰ মানে আটা যিমান চাপৰ সিমান ঘৰলে আগতে নিছো এবাৰ দুবাৰ মান ভাল নহয় কাৰণে নিয়া নহয় ইয়াতে আপোনালোকে যি আটা পাইছে সেই আটা ভাল এটা আপোনালোকে বিচাৰি ভাল এটাটো বিচাৰো আমি নাই ভাল নোপোৱা কাৰণেতো নিনো ইতিমধ্যে আমাৰ লগত হৈছে আৰু এনেধৰণৰ বহু গ্ৰাহক আমি তেওঁৰ মুখত জানিব কি কব আপুনি আটা ইয়াতে আহিছে আটা আপোনালোকে পাই নাপায় আটা পাওঁ কেতিয়াবা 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 নাপাওঁ আজি দুমাহ হল নাই পোৱা আমি আটাটো কোৱালিটিটো ইমান ভাল নহয় আগতে আগতে আপোনালোকে ইয়াত প্ৰতি মাহে আটা পায় নাই কেতিয়াবা পাওঁ কেতিয়াবা আটাটো ইমান ভাল নহয় আমি যিহেতু সেই সুলভ মূল্যৰ দোকানৰ যিজন আছে আমি তেওঁৰ ওচৰলৈ যাব বিচাৰিছো সেই কি ক'ব দাদা যিহেতু আপোনালোকৰ দোকানৰ সুলভ মূল্যৰ যিখন দোকান ইয়াতে বহু গ্ৰাহক আহিছে আজি দেখা গৈছে তেওঁলোকৰ অভিযোগ যে আটাটো বহুত দিনৰ মূৰে মূৰে পায় প্ৰতি মাহত উপলব্ধ নহয় আৰু খোৱাৰ উপযোগী নহয় আপোনালোকৰ আটা মানে যোগান ধৰা হয় নহয় এতিয়া মই প্ৰথমে কৈ দিওঁ আজি যে মানুহখিনি দেখিছে একচুৱেলি আমাৰ চাৰ্ভাৰটো আজি কাম কৰা নাই খুব শ্ল' কাম কৰি আছে সেইকাৰণে আজি মানে মানুহখিনি ইমান ভিৰ হৈ গৈছে কাচাৰ পৰা কাম কৰি থাকিলে মানুহে সদায় কণ্টিনিউ লৈ গৈ থাকে যিকোনো হওক এতিয়া কথা হ'ল আটাৰ প্ৰশ্ন আটাটো হ'ল কি আটাটো আগৰ পৰাই আমি আটা মানে কণ্টিনিউ নাপাওঁ মাজে মধ্য দিয়ে তাকো মানে কি সম্পূৰ্ণকৈ নিদিয়ে সম্পূৰ্ণকৈ নিদিয়ে মানে যিটো যি কুৱান্টিটিত আমাৰ পাব লাগে এজন গ্ৰাহকে যিমান ধৰি লওক চাৰি কেজিকৈ হ'লে যদি এশ গ্ৰে গ্ৰাহক হয় তেতিয়াহ'লে চাৰিশ কেজি পাব লাগিছিল কিন্তু সেই হিচাপে চাৰিশ কেজি নিদিয়ে কেতিয়াবা মাজত এশ কেজিত দি দিয়ে বা ডেৰশ কেজিত দি দিয়ে তেনেকৈ মই যোৱা মাহতো আটা আমাক দিয়া নাই এই মাহতো আমাক আটা দিয়া নাই আৰু যেতিয়া যেতিয়া তেওঁলোকে আটা আমাক দিয়ে তেতিয়া আমি গ্ৰাহককো দিওঁ মানে বেনিফিচিয়াৰীক দিওঁ ইয়াৰে কিছুমান বেনিফিচিয়াৰী লৈ যায় কিছুমানে লৈ নাযায় কিছুমান মানে আটাটো অলপ ৰঙা ধৰণৰ আছিলে গতিকে কিছুমানে পচন্দ কৰে কিছুমানে পচন্দ নকৰে আৰু আমাক যেতিয়া আটা যোগান ধৰে আমি গ্ৰাহকক আটা যোগান ধৰোঁ আৰু যেতিয়া নিদিয়ে তেতিয়া আমি ক'ৰ পৰা যোগান ধৰিম এতিয়া ক'লে ক'ব পাৰোঁ যোৱা আগষ্ট মাহত আমি আটা পোৱা নাই এই ছেপ্টেম্বৰত আমাৰ মাল দিছোঁ এই মাহতো আমি আটা পোৱা নাই তো আপোনালোকে চাই ল'ব পাৰে চাই লওক আমাক দিছেনে নাই আমাক দিয়া নাই আমাক দিলে আমাৰ লেপটিন বুকত লিখা থাকে আমাৰ মেমৰ চাইন কৰি আনিব লাগে তাত আপোনালোকে

ন তেওঁকো তেওঁতো জানেই তেওঁ থাকিলে তেওঁতো আমাক দিলেতো আমি দিওঁ আৰু ডিপাৰ্টমেণ্টতো কেইবাবাৰো কেইবালানি আমাৰ লগত এইবিলাক বিষয় লৈ আলোচনা হৈছে মই নিজেও ধৰি লওক ফেয়াৰ প্ৰাইজ এছ'চিয়েচনৰ মই প্ৰেছিডেণ্ট হওঁ এই বিষয়ে এবাৰ এছ ডি এছ আৰৰ লগতো কথা হৈছিলে বা আমাৰ এ ডি এছ মেডামৰ লগতো কথা হৈছে তেওঁলোকে অৱগত যে আটা যে আমি কণ্টিনিউ সদায় যে আটা নাপাওঁ বা পালেও যে যিমান পৰিমাণে পাব লাগে সিমান পৰিমাণে দিয়া নহয় গতিকে আমাক যেনেকৈ দিয়ে আমি তেনেকৈ দিওঁ আমাক ষ্টক বুক মেইনটেইন কৰিব দিছে আমাৰ ষ্টক বুকত আমি মেইনটেইন কৰি থৈছোঁ কেতিয়া কিমান আটা লৈছোঁ কেতিয়া কাক কিমান দিছোঁ সেইখিনি আমি মানে গ্ৰাহকৰ পৰাও চাইন আছে আৰু আমাৰ ষ্টক বুকো মেইনটেইন কৰা আছে গতিকে আমি আটা পালেতো পাব্লিকক দিম আমি যেতিয়া নাপাম আমি ক'ৰ পৰা দিম সেইটো হেল কথা ইতিমধ্যে আমি অন্য এখন সমবায় সমিতিৰ অধীনত থকা এজেঞ্চিৰ এখন দোকানলৈ আহিছো সুলভ মূল্যৰ দোকানত আমি ইতিমধ্যে তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম কিয়নো এই যি আটা এই যি গ্ৰাহকৰ বাবে উপযুক্ত আটা সেই আটা আজি কিমান দিনলৈ তেওঁলোকে পাবলৈ সক্ষম হ'ল এই বিষয়ে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কি কব যিহেতু দাদা এই গ্ৰাহকৰ বাবে যিসমূহ আটা খাবৰ বাবে উপলব্ধ সেই আটা আপোনালোকে কিমান দিনৰ পৰা পোৱা নাই আমি আজি এই মাহত পোৱা নাই আৰু যোৱা মাহত পোৱা নাই তাৰ আগৰখিনি আমি পাই আছিলো আটাৰ লগতে আপোনালোকে নিমখটো পাইছিলে ইয়াত নিমখ আহে নিমখ নাহে নিমখ পোৱা নাই পৰা পোৱা নাই নিমখ আমি পোৱাই নাই একেবাৰে পোৱা নাই নিমখ আটাৰ কোৱালিটি যদিও আহে কেনেকুৱা কব পাৰে আৰু মানে কোৱালিটিটো মধ্যম বুলি কব পাৰে আৰু নিশ্চয় আমাৰ লগত গ্ৰাহকো আছে আমি গ্ৰাহকৰ পৰা কিছু দুটা কথা জানিব চেষ্টা কৰিম কি কব দাদা আপোনালোকে ইয়ালৈ আহে আৰু আটা আপোনালোকে কিমান দিনৰ পৰা ইয়াত পোৱা নাই বাইদেউ কি কব যিটো আটাৰ বিষয়ত এটা প্ৰশ্ন উত্থাপন হৈছে সমবায় সমিতিৰ অধীনত থকাই যে এজেঞ্চি ভালেই আছে কিন্তু এই যে দাদা কলে সেইটোৱে মানে দুই মাহ পোৱা নাই অ আগতে পাইছিলো আটা বেটাৰ কোৱালিটিয়ে আছে এইটো মই মিছা কথা নকওঁ নিশ্চয় যিহেতু আপোনালোকে এইটো কব যে মানে এইটো একদিন খালি খুলিব লাগে না দহ তাৰিখত বি খুলিব লাগে ন সেইটো যিহেতু ক'ব লাগিব এই যি সমবায় সমিতিৰ অধীনত যিহেতু মাৰ্কেটা মহকুমাৰ অন্তৰ্গত সাতখনকৈ সমবায় সমিতিৰ অধীনত থকা এই যি মাৰ্কেটা মহকুমাৰ অধীনত চাৰিশ চৌসত্তৰখন সুলভ মূল্যৰ এজেঞ্চিৰ দোকান যিহেতু দেখা গৈছে আমি বৰ্তমান ডিপৈত উপস্থিত আছোঁ ডিপৰ এই সুলভ মূল্য এজেঞ্চিসমূহৰ কাষলৈ আহিছোঁ গ্ৰাহকৰ কাষলৈ আহিছোঁ তেওঁলোকৰ মুখ্য যিহেতু জানিবলৈ আমি চেষ্টা কৰিলোঁ কিয়নো তেওঁলোকে যি আটাক আটা খোৱাৰ উপযুক্ত আটা তেওঁলোকে কেতিয়াৰ পৰা পাবলৈ সক্ষম হৈছে বা যদিও নাই খোৱা কিমান দিনৰ পৰা পোৱা নাই খোৱাৰ উপযোগী হয় নে এই বিষয়ে আমি তেওঁলোকক মই সবিশেষ তথ্য লাভ কৰিবলৈ যিহেতু সক্ষম হৈছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ